নমস্কাৰ, এয়া দুপৰৰ সংবাদ, মই কৃপাঞ্জল। মাজত মাথো এটা দিন প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ। জয় শ্রীরাম। অহা 22 জানুয়ারীত প্রাণ প্রতিষ্ঠা হব অযোধ্যার রাম মন্দিরত। ইতিমধ্যে গর্ভগৃহত স্থাপন করা রামলালার মূর্তির চকুর ঢাকি রখা কাপড় আঁতরাই দিয়া হয়েছে। রামলালার এই মূর্তিটো শ্রীরামর 5 বছরীয় শিশুর রূপ দেখাইছো আপনাকে মুহূর্ত। পদুম ফুলর উপর রামলালার মূর্তি স্থাপন করা হয়েছে। রামলালার মূর্তিত দিয়া হয়েছে সোনার ধনু। উল্লেখ করিম, রামলালার 51 ইঞ্চির প্রতিমূর্তিটো নির্মাণ করেছে মহীশূরর ভাস্কর্য শিল্পী অরুণ যোগীরাজে। রাম মন্দিরের প্রাণ প্রতিষ্ঠার এই অনুষ্ঠানত কোন কোন উপস্থিত থাকবে আমি একাধারে আপনার জানাই যাম, কিন্তু এই মুহূর্তে আমি সেই রামলালার মূর্তিটো দেখাইছো। মাত্র এটা দিন আছে মাজত, 22 জানুয়ারীত প্রাণ প্রতিষ্ঠা হব অযোধ্যার রাম মন্দিরের। আর ইতিমধ্যে গর্ভগৃহত স্থাপন করা রামলালার মূর্তির চকুর ঢাকি রক্ষা কাপড় আঁতরাই দিয়া হয়েছে। এটা স্পষ্টক বিশ্ববাসী দেখেছে প্রভু শ্রীরাম রামলালাক 5 বছরীয় এই মূর্তিট। পদুম ফুলের উপর রামলালার মূর্তি স্থাপন করা হয়েছে আর হাতত দিয়া হয়েছে এই সোনার ধনু, লগত এডাল সোনার কাঁড়। এয়া 51 ইঞ্চির প্রতিমূর্তি। মহীশূরর ভাস্কর্য শিল্পী অরুণ যোগীরাজে এই মূর্তিটো স্থাপন করেছে, নির্মাণ করেছে, সাজি উলিয়াইছে। এতিয়া এই বিশেষ অনুষ্ঠানত কোন কোন থাকিব আপনাক জানাম। সমান্তরালকৈ তিনিটা ভিজুয়ালস আমি দেখুৱাই আছো। এটা হৈছে আরতির দৃশ্য, এটা হৈছে পুষ্পরে এনে ধরনের মালারে সজাই পড়াই তোলা হয়েছে। শীতর প্রকোপ যথেষ্ট আছে আর তার সমান্তরালকৈ এতিয়াও সকলো শিল্পী ব্যস্ত হয়ে আছে। দুঃখ ভাগর কারো লগা নাই, অহর দিকে প্রত্যেকে কাম করেছে। উপস্থিত থাকিব সেই বিশেষ দিনট প্রধানমন্ত্রী নরেন্দ্র মোদী, রাষ্ট্রীয় স্বয়ংসেবক সংঘর মুরব্বী মোহন ভাগবত, উত্তর প্রদেশের রাজ্যপাল আনন্দীবেন প্যাটেল, উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথ। 7,000 বিশেষ অভ্যাগতক আদরিবর বাবে সকলো সাজু হয়েছে। 7,000 অভ্যাগত থাকিব বিশ্বর বিভিন্ন প্রান্তর, 53খন দেশ আহিব, 100গৰাকী তার প্রতিনিধি। আর 7,000ক তাত আপ্যায়ন করা, তাত রখা, তাত অভ্যর্থনা করার সম্পূর্ণ ব্যবস্থা করা হয়েছে। কিন্তু 22 তারিখলৈকে সাধারণ লোকের বাবে সেয়া বন্ধ হব, রামলালাক দর্শন করব নারিব। কিন্তু 23 তারিখের প্রতিগী সাধারণ নাগরিকে প্রতিগিয়ে দর্শন করব পারিব রামলালাক। গ্রাফিকলে আমি দেখাইছো সংহতির নতুন বার্তা অযোধ্যায় দিব দেশবাসীক। রাম মন্দিরে দেশবাসীক দিব আধ্যাত্মিক শক্তি এ আরতি। আনফালে রামলালা 22 জানুয়ারীত প্রাণ পাব রাম মন্দির। রাম দর্শন আর আধ্যাত্মিক এয়া ভারত। আমি ধূপডালর কথা তলত দেখাই আছো, এডাল 108 ফুট দীঘল ধূপর কথা। 15 দিন একেরাহে জ্বলিব, 50 কিলোমিটার দূরলৈকে আপনি সেই সুগন্ধি পাব। ইতিমধ্যে কেডাল জ্বলা হয়েছে, কেডাল জ্বলি আছে। বদুদরার পর অনা হয়েছে এই 108 ফুটর ধূপডাল। ইতিমধ্যে ধূপডাল জ্বলা হল, আমি দেখালো আপনাকে। ইতিমধ্যে ধূপডাল জ্বলাইছিল আর মূল পুরোহিতগুলাকে জ্বলাইছিল। সেয়া 50 কিলোমিটার দূরলৈকে এতিয়া অভ্যাগত সকলক আদরিবর বাবে প্রথমতেই গন্ধ লাভ করব প্রত্যেকে। এটা এই সময়টুক লৈ রাম মন্দিরের বিভিন্ন কেটা খবর আপনার মাজত দেখাই গৈছো যে 22 জানুয়ারীর দিনটোত প্রসূতি সকলে কিয় হাসপাতাললে যাব বিচাৰিছে, সন্তান আগতীয়াকৈ জন্ম দিব বিচাৰিছে, যদিহে ডেট কারোবার পিছুয়াই আছিল তেওঁলোকে বিচাৰিছে যে সেই রাম মন্দির প্রতিষ্ঠার দিনটো যিহেতু অভিজিৎ মুহূর্ত, আর সেই অভিজিৎ মুহূর্ত 2026 চনলৈকে নাহে, আর সেই অভিজিৎ মুহূর্ত, সেয়া অভিজিৎ মুহূর্ত যেতিয়া রাম জন্ম পাইছিল, আর এই অভিজিৎ মুহূর্তর 84 সেকেন্ড যেতিয়া রামলালাক প্রাণ প্রতিষ্ঠা করবা হব, রামলালাক স্থাপন করার পাছত রাম মন্দিরের প্রাণ প্রতিষ্ঠা হব, সেই অভিজিৎ মুহূর্ত অতি কাচিত এক ক্ষণ, অতি পবিত্র ক্ষণ, যে সময়ত রামলালাক বা রাম মন্দির প্রাণ প্রতিষ্ঠা করা হব। পঞ্চাং সময় লগতে সেয়া অভিজিৎ মুহূর্তর সময়। এই সময় 2026 চনলৈ আর নাহে, কেবল 22 জানুয়ারীর দিনটোতে সেই অভিজিৎ মুহূর্ত আহিব, যাক লৈ পূর্ণ প্রস্তুতি চলিছে। সেয়ে সৌহদ সম্পূর্ণ নহোতে গর্ভগৃহ আর ইয়ার আশেপাশে থাকা এই গৃহকেইটা সম্পূর্ণ করিয়ে রামলালাক প্রতিষ্ঠা করে রাম মন্দিরের প্রাণ প্রতিষ্ঠা করা হব।
আমি দেখুৱাই গৈছো আপোনাক সেই দৃশ্য ইতিমধ্যে বলুকা শিল্প তাত গঢ়ি তোলা হৈছে সমান্তৰালকৈ তাত ভাস্কৰ্য শিল্প গঢ়ি তোলা হৈছে ইয়াত প্ৰভু ভগৱন্তৰ হনুমানৰ মূৰ্তি তাত এনে ধৰণে তুলি ধৰিবলৈ প্ৰতীকী ৰূপত তুলি ধৰিবলৈ যত্নপৰ হোৱাৰ দৃশ্য পোনপটে সম্প্ৰচাৰত আমি দৰ্শকক দেখুৱাইছো এশ গৰাকী নিউজ এইটিনৰ সাংবাদিক আছে অযোধ্যাৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা এশ গৰাকী সাংবাদিকে আমাক দেখুৱাব লগতে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আমাৰ সতীৰ্থ সাংবাদিক গীতাশ্ৰী তালুকদাৰ লগত কেমেৰা পাৰ্চন প্ৰভাস তেওঁলোকে সামগ্ৰিক পৰিৱেশ আমাক প্ৰতিটো মুহূৰ্তৰ দেখুৱাই যাব আৰু সমান্তৰালকৈ এই পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাইছোঁ কেনেকৈ প্ৰতীকী ৰূপত তুলি ধৰা হৈছে আৰু এই মুহূৰ্তত আমি বিশেষ বিষয়সমূহ আপোনাক জনাই গৈছোঁ যে অক্ষয় এই ৰাম মন্দিৰৰ 50 ফুট গভীৰলৈ বিয়পি আছে ভেটি কি কি বৈশিষ্ট্য আছে সেয়া আমি জনাইছোঁ প্ৰায় 13 কোটি লোক তালৈকে আহিব পৰাৰ অযোধ্যাত আহিব পৰাৰ সেই সুবিধা কৰি দিয়া হৈছে 70 একৰ ভূমি ৰাম মন্দিৰ সাঙুৰি আছে আৰু এই মুহূৰ্তত আমি প্ৰধানমন্ত্ৰীক দেখুৱাইছোঁ তেওঁ যিহেতু 11 দিনীয়া বিশেষ ৰীতি নীতি পালন কৰিছে 22 জানুৱাৰীৰ সেই দিনটোৰ বাবে প্ৰধানমন্ত্ৰীগৰাকীৰ এই পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছো বিশেষ ৰীতি নীতি তেওঁ এইকেইটা দিন নিৰামিষ আহাৰ গ্ৰহণ কৰিছে এই মুহূৰ্তত আমি দেখুৱাই গৈছোঁ প্ৰধানমন্ত্ৰীগৰাকীয়ে বিশেষ ৰীতি নীতি পালন কৰি গৈছে আৰু তেওঁ এই মুহূৰ্তত সেৱা লোৱা পৰিলক্ষিত হৈছে প্ৰদক্ষিণ কৰিছে মন্দিৰ মুহূৰ্তত আৰু এনেকৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে যিহেতু বিশেষ 11টা দিন বিশেষভাৱে তেওঁ পালন কৰিব 11টা দিনৰ ৰীতি নীতি তেওঁ পালন কৰিব সম্পূৰ্ণৰূপে নিৰামিষ আহাৰ ভোজন কৰিব তেখেতে সূৰ্য উদয় হোৱাৰ পূৰ্বে নিদ্ৰা ত্যাগ কৰাৰ পণ লৈছে এনেধৰণে তেখেতে কেইবাটাও পণ লৈছে দেশবাসীৰ বাবে সকলোৰে মংগল কামনাৰ বাবে ৰাম মন্দিৰ যিহেতু ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সেই বিশেষ দিনটোত তেখেতে আঁত ধৰিব আৰু সেয়েহে 11 দিন তেখেতে নিজৰ বাবে দেশবাসীৰ বাবে এই ৰীতি নীতি পালন কৰিছে বিশেষ ৰিচুৱেলছ পালন কৰিছে আৰু আমি গ্ৰাফিকেলি আপোনাক দেখুৱাই গৈছোঁ যে কোনসকলে মন্দিৰ দৰ্শন কৰিব পাৰিব কি কি বিশেষ বিষয় কি কি লাগিব আপোনাৰ সৈতে আধাৰ কাৰ্ড নিমন্ত্ৰণী পত্ৰ আপোনাক লাগিব যিসকলে নিমন্ত্ৰণী পত্ৰ পাইছে তেওঁলোকেহে ভিতৰলৈ যাব পাৰিব বহু বিশিষ্ট ব্যক্তিক যিহেতু আমন্ত্ৰণ কৰা হৈছে বিশেষত 22 জানুৱাৰীত 7000 লোক 7000 বিশিষ্ট অভ্যাগত তাত থাকিব পাৰিব এয়া হৈছে RSS কৰ্মীয়ে ঘৰলৈ গৈ আমন্ত্ৰণ জনাইছে ইকবালক যি সময়ত এক গোচৰ তৰা হৈছিল গোচৰৰ সৈতে জড়িত ইকবালকো নিমন্ত্ৰণ জনোৱা হৈছে ঘৰলৈ গৈ ৰাম মন্দিৰৰ দৈৰ্ঘ্য হৈছে 380 ফুট পূবা পশ্চিমাকৈ আমি দেখুৱাইছোঁ কি কি বৈশিষ্ট্য প্ৰস্থ 250 ফুট ৰাম মন্দিৰৰ উচ্চতা হৈছে 161 ফুট মধ্যযুগীয় পৰম্পৰাগত নগৰ আৰ্হিত নিৰ্মাণ হৈছে ৰাম মন্দিৰ এনে কেতবোৰ বৈশিষ্ট্য আছে ৰাম মন্দিৰৰ কেইবাটাও বৈশিষ্ট্য আছে সমান্তৰালকৈ আমি দেখুৱাই গৈছিলোঁ গীতাশ্ৰীয়ে সেই দৃশ্য দেখুৱাইছিল যে ঠাণ্ডা পৰিছে কিন্তু তাৰ মাজতো কেনেধৰণে ব্যতিক্ৰম ধৰণে প্ৰত্যেকে হাত উজান দিছে কণ কণ শিশুটিৰ পৰা বয়োজ্যেষ্ঠ সকলোৱে
আহি হাত মুহূর্তত আমি সেই দৃশ্যসমূহ আপোনাক পোনপটীয়া সম্প্ৰচাৰত দেখুৱাই আছো। আৰু 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান উপভোগ কৰিবলৈ অসমৰ পৰাও অযোধ্যালৈ গৈছে বহু লোক। নিমন্ত্ৰিত অতিথিৰ উপৰিও সাধাৰণ ভক্তই অযোধ্যাত ভিৰ কৰা পৰিলক্ষিত হৈছে। মাজুলীৰ পৰা আমাৰ সত্ৰাধিকাৰ সকলো আহিছে কিন্তু মই অকলে আহিছোঁ, তেওঁলোকৰ লগত অহা নাই। মই অকলে আহিছোঁ, তো মই আচলতে বেংগালোৰত থাকোঁ, তাৰপৰা ডাইৰেক্ট আহিছোঁ। আজি এসপ্তাহ 10 দিন হৈছে বেংগালোৰত গৈছিলোঁ, বেংগালোৰৰ পৰা ইয়ালৈ আহিছোঁ। ইয়াত আগতে আহি পাইছেনে আপুনি? আগত অহা নাই, নতুন আহিছোঁ, প্ৰথম আহিছোঁ। আপোনাৰ মনত কেনেকুৱা লাগে? মানে কি ক'ম আৰু, মানে ভাষাই বুজাব নোৱাৰি, মানে ইমানেই ভাল লাগিছে, মানে বেলেগ এখন দুনিয়া থকা যেন লাগিছে। মানে মন প্ৰাণ শান্তি হৈ গৈছে। এফালে পানী এই নয়াঘাট আছে, গা ধুইছোঁ, ইমান ঠাণ্ডা, মানে হ'লেও ঠাণ্ডা অনুভৱ হোৱা নাই, একদম মজা লাগি গৈছে। জয় শ্ৰীৰাম। সোমবাৰে অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আৰু এই ঐতিহাসিক ক্ষণটোৰ বাবে সমগ্ৰ দেশতে ব্যাপক উৎসুকতা দেখা গৈছে। 1990 চনত যেতিয়া বাবৰি মছজিদ ধ্বংস কৰি পেলোৱা হৈছিল, সেই সময়ত ৰাম মন্দিৰৰ সুৰক্ষাৰ বাবে বিশ্ব হিন্দু পৰিষদে গঠন কৰা ৰাম কাঢ় সেৱক বাহিনীৰে চামিল হৈছিল তিনিচুকীয়াৰ 6 জনকৈ ব্যক্তি। ৰাম কাঢ় সেৱক বাহিনীৰ 6 জনীয়া সদস্যৰ 2 জনকৈ জেললৈ নিক্ষেপ কৰিছিল উত্তৰ প্ৰদেশ আৰক্ষীয়ে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাকমুহূৰ্তত সেই সময়ৰ পৰিস্থিতিৰ কথা সোঁৱৰি আৱেগিক হৈ উঠিল ৰাম কাঢ় সেৱক বাহিনীৰ জৰিয়তে যিটো জড়িত লোকসকল আৰু তেওঁলোকৰ পৰিয়ালো আৱেগিক হৈ পৰা পৰিলক্ষিত হ'ল। অহা 22 জানুৱাৰীৰ দিনটোত অযোধ্যাৰ নৱনিৰ্মিত ৰাম মন্দিৰ যিহেতু পুনৰ প্ৰাণ প্ৰতিষ্ঠান কৰা হ'ব আৰু তাৰ বাবে দেখা গৈছে ৰাজ্যজুৰি ব্যাপক প্ৰস্তুতি। এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়াৰ চানমাৰী বাগানত, আৰু চানমাৰী বাগানত যিহেতু মোৰ পিছফালে দেখা গৈছে ৰাম মন্দিৰ, আৰু ইয়াতো যিহেতু প্ৰস্তুতি চলোৱা হৈছে, আৰু যিহেতু 22 তাৰিখে বহুতো কাৰ্যসূচী কৰা হ'ব। আৰু এটা কথা ক'ব লাগিব, যিহেতু 1990 চনৰ যি সংঘাত আচলতে হৈছিলে ৰাম মন্দিৰৰ লৈ, সেই সংঘাতত আচলতে বহু লোকৰ ইতিমধ্যে ত্যাগ আছে, আৰু তাৰে ভিতৰত যিহেতু প্ৰায় 6টাকৈ পৰিয়াল এই সংঘাতৰ লগত জড়িত হৈ থকা, সেই চানমাৰী বাগিচাৰ প্ৰায় 6 জনকৈ ব্যক্তি ইতিমধ্যে তিনিচুকীয়াৰ পৰা প্ৰস্থান কৰিছিলে অযোধ্যাত, আৰু তেওঁলোকৰ যি সংগ্ৰাম, তেওঁলোকে আচলতে সেই যি সংঘাতত তেওঁলোকে সোমাই পৰিছিলে। আৰু তিনিচুকীয়াৰ পৰা যিহেতু 6 জনকৈ ব্যক্তি গৈছিলে, আৰু তাৰে মাজত যিহেতু 4জন ইতিমধ্যে মৃত্যু হৈছে, আৰু প্ৰায় 2জনকৈ ব্যক্তি আচলতে ইতিমধ্যে জীৱিত অৱস্থাত আছে, আৰু তেওঁলোকৰ যিটো পৰিয়াল বৰ্গৰ লগত মই এই মুহূৰ্তত উপস্থিত আছোঁ। যিহেতু 22 জানুৱাৰীৰ দিনাখন অযোধ্যাত এক ঐতিহাসিক মুহূৰ্ত, যিহেতু ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব পুনৰবাৰ নৱনিৰ্মিত মন্দিৰটো, আৰু তাৰ বাবে দেখা গৈছে ব্যাপক প্ৰস্তুতি। কিন্তু এই যি 2জন আচলতে ৰাম কাৰ সেৱক ইতিমধ্যে দেখুৱাইছোঁ, তেওঁলোকৰ সৈতে মই জড়িত হৈ আছোঁ, তেওঁলোকৰ ত্যাগ আচলতে সেই যি 1990 চনৰ যি সংঘাত, সেই সংঘাতৰ সৈতে তেওঁলোকৰ ত্যাগ যিহেতু জড়িত হৈ আছে, আৰু তেওঁলোকে বহুতো ত্যাগ কৰি ইতিমধ্যে তিনিচুকীয়াত যিহেতু 6জনকৈ ব্যক্তি ইতিমধ্যে আছিলে, আৰু তাৰে ভিতৰত এই 2জন। আমি যেতিয়া গৈছিলোঁ 1987ত এবাৰ গৈছিলোঁ, তাৰপাছত আকৌ গ'লোঁ মানে 1992ত গ'লোঁ, 2বাৰ গৈছিলোঁ। সেই সময়ত মানে আমাক বহুত খেদি মাৰিছিল, মানে বিহাৰৰ পৰাই লাগি গৈছিলে পুলিচবিলাক, ট্ৰেইনতো চেক কৰি আছিলে, বহুত মুস্কিলত মানে বাচি বাচি গ'লোঁ আৰু। আৰু আমাৰ ভিতৰত 4জনকতো জেলতো ভৰাই দিলে, 20 দিন ৰাখি দিলে, আমি 2জন খালি গৈ পালোঁ, 1জন নাই, সি ঢুকালে। সময়ত যিটো আপোনালোকে তাত আছিলে, আপোনালোকক কিমান অত্যাচাৰ বা সেইখিনি সময়ত বহুত অত্যাচাৰ আপোনালোকে সহিছিলে, কিন্তু এই যে 22 জানুৱাৰীৰ দিনাখন আপোনালোকে তাত যাবলৈ যত্ন কৰিছিলে, আপোনালোক মাতা হৈছিলে? আমি যাম বুলি চেষ্টা কৰিছোঁ আৰু, হয় যাম। আপোনালোকক মতা হৈছিলে? মতাটো হোৱা নাই,
নাই মতা নাই মতা নাই আৰু আপোনালোকৰ লগত কিমান জন লোক গৈছিলে তিনিচুকীয়াৰ পৰা তিনিচুকীয়াৰ আমাৰ সানমাৰীৰ পৰা ছজন গৈছিলোঁ ছজনৰ ভিতৰত চাৰিজন ঢুকালে এতিয়া আমি দুজন আছোঁ কি ক'ব দাদা এই মুহূৰ্তত আমি যেতিয়া গ'লোঁ যে তেতিয়া কি হ'ল আমাৰ মানে বিশ্বায়ন পৰিষদত হেৰিতে গৈছোঁ তাতে কিবা কুমটি চুমটি পাতি পুৰি চুৰি চব বনা বনি কৰি একেবাৰে মানে ঠিক ঠাক কৰিলে টিকট এটা এটা দি দিলে হাতত হাতত টিকট দিখিনি যেতিয়া টাইম হৈ গ'ল আমাক মানে ভজন কীৰ্তন কৰি হৰি শ্ৰীৰামৰ একেবাৰে গাড়ীতে গুচি গ'লোঁ মানে দুপুৰৰ সংবাদ অব্যাহত থাকিব এটা বিৰতি লৈছোঁ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण बाला राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण बाला राम सिया राम सिया जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण बाला राम
बन गए जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम किया विश्व कल्याण बरो राम सिया राम सिया राम राम सिया राम किया विश्व कल्याण बरो राम सिया राम सिया जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में विश्व कल्याण बोलो राम सिया राम सिया राम सिया राम सिया राम।